नमस्कार बंधु बान्धवी आंतरिक स्वागत एजुकेयर जिके आज बहुदिनर विरतर पीछे आम आको एबार आरम्भ आम अति जनप्रिय शितान वीकली करेन्ट अफेयर्स अर्थात सप्ताहिक साम्प्रतिक घटनावली आम पूर्वते सप्ताहिक करेन्ट अफेयर्स भिडिओ आपनलोकर प्रस्तुत कर भल पासी कि विशेष कारण बन्ध हो गई সেইবাবে আকৌ এবাৰ আৰম্ভ কৰিবলৈ লৈছোঁ। এইটো শিতান, আশা কৰিছোঁ আপোনালোকে ভাল পাব। ভাল পালে কমেণ্টত জনাবলৈ নাপাহৰিব আৰু যদি ভিডিঅ'টো ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদিহে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি ল'ব লেটেষ্ট আপডেটৰ বাবে। এতিয়া আহকচোন জানো 4 জুলাইৰ পৰা 10 জুলাইৰ ভিতৰৰ কেইটামান দৰকাৰী কাৰেণ্ট এফেয়াৰ্ছৰ টপিক। সো প্ৰথমতে আমি দেখা পাইছোঁ ড্ৰাফ্ট এণ্টি ট্ৰেফিকিং বিল অৰ্থাৎ সৰবৰাহ বিৰতি খচৰা বিধেয়ক। শেহতীয়াকৈ মহিলা আৰু শিশু বিকাশ মন্ত্ৰালয়ে অৰ্থাৎ মিনিষ্ট্ৰি অফ উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্টে খচৰা সৰবৰাহ বিৰোধী বিধেয়ক 2021 অৰ্থাৎ ড্ৰাফ্ট এণ্টি ট্ৰেফিকিং এই বিধেয়কখন চূড়ান্ত হোৱাৰ পিছত আইনত পৰিণত হ'বলৈ সংসদৰ দুয়োখন সদনৰ পৰা কেবিনেটৰ অনুমোদন আৰু সন্মতিৰ প্ৰয়োজন হ'ব। 2018 চনত পূৰ্ববৰ্তী খচৰা উত্থাপন কৰা হৈছিল কিন্তু সাংসদ আৰু বিশেষজ্ঞসকলৰ কঠোৰ বিৰোধিতাৰ মাজত ৰাজ্যসভাত সেইটো উত্থাপন কৰিব পৰা নগ'ল। মন্ত্ৰালয়ে এক প্ৰেছ বিজ্ঞপ্তিত কয় বিধেয়কখনৰ উদ্দেশ্য হৈছে ব্যক্তি বিশেষকৈ মহিলা আৰু শিশুৰ যত্ন সুৰক্ষা আৰু পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰা, তেওঁলোকৰ অধিকাৰক সন্মান জনোৱা আৰু তেওঁলোকৰ বাবে এক সহায়ক আইনী অৰ্থনৈতিক আৰু সামাজিক পৰিৱেশৰ সৃষ্টি কৰা। চ' এই বিলখনৰ নাম পাৰ্চনছ 2021 বিল, পাৰ্চনছ প্ৰিভেনশ্যন কেয়াৰ এণ্ড ৰিহেবিলিটেশ্যন বিল বুলি যাক কোৱা হয়। আৰু এইখন এতিয়া আইনত পৰিণত হ'বলৈ দুয়োখন সদনৰ পৰা অনুমোদনৰ আৰু সন্মতিৰ প্ৰয়োজন হ'ব। নেক্সট টপিক নিপুণ ভাৰত মিছন অৰ্থাৎ নিপুণ ভাৰত অভিযান। এই নিপুণ ভাৰত অভিযাননো কি জানো আহক। শিক্ষা মন্ত্ৰালয়ে নিপুণৰ ফুল ফৰ্ম এটা আছে নেশ্যনেল ইনিচিয়েটিভ ফৰ প্ৰফিচিয়েঞ্চি ইন ৰিডিং উইথ আণ্ডাৰষ্টেণ্ডিং এণ্ড নিউমেৰেচি অৰ্থাৎ নিপুণ ভাৰত অভিযান আৰম্ভ কৰিছে। ইয়াৰ লক্ষ্য হৈছে 3-9 বছৰ বয়সৰ শিশুৰ শিকাৰ প্ৰয়োজনীয়তা সামৰি লোৱা। NEP অৰ্থাৎ ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ৰ অংশ হিচাপে এই পদক্ষেপ আৰম্ভ কৰা হৈছে। এই আঁচনিখনে ইয়াৰ উদ্দেশ্য প্ৰাপ্ত কৰাত সহায় কৰিবলৈ শিক্ষকসকলে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। বিদ্যালয় শিক্ষাৰ বিভিন্ন পৰ্যায়ত সেৱাত শিক্ষক প্ৰশিক্ষণৰ প্ৰত্যাহ্বানৰ প্ৰতি লক্ষ্য ৰাখি NCERT অৰ্থাৎ নেশ্যনেল কাউন্সিল অফ এডুকেশ্যনেল ৰিচাৰ্চ এণ্ড ট্ৰেইনিঙে শিক্ষক প্ৰশিক্ষণৰ এক অভিনৱ একত্ৰিত কাৰ্যসূচী প্ৰস্তুত কৰিছে যাক এতিয়া নিষ্ঠা অৰ্থাৎ নেশ্যনেল ইনিচিয়েটিভ ফৰ স্কুলছ হেডছ এণ্ড টিচাৰ্ছ হলিষ্টিক এডভান্সমেণ্ট বুলি জনা যায়। নিষ্ঠা প্ৰশিক্ষণ ইয়াৰ পূৰ্বে হৈ গৈছে অলৰেডি শিক্ষকসকলৰ মাজত আৰু পৰৱৰ্তী সময়ত আকৌ হ'ব। আৰু এই নিষ্ঠাৰ জৰিয়তে এই নতুন যি অভিযান নিপুণ অভিযান নেশ্যনেল ইনিচিয়েটিভ ফৰ প্ৰফিচিয়েঞ্চি ইন ৰিডিং উইথ আণ্ডাৰষ্টেণ্ডিং এণ্ড নিউমেৰেচিৰ পৰৱৰ্তী কাৰ্যসূচী আগবঢ়াই লৈ যোৱা হ'ব। নেক্সট টপিক সহযোগিতা মন্ত্ৰালয় অৰ্থাৎ মিনিষ্ট্ৰি অৱ কোঅপাৰেশ্যন। ভাৰত চৰকাৰৰ এটা নতুন মিনিষ্ট্ৰি বা নতুন মন্ত্ৰালয় আৰম্ভ কৰা হৈছে যাৰ নাম হৈছে মিনিষ্ট্ৰি অৱ কোঅপাৰেশ্যন বা সহযোগিতা মন্ত্ৰালয়। এক ঐতিহাসিক পদক্ষেপ হিচাপে মোদী চৰকাৰে সহকাৰ সে সমৃদ্ধিৰ দৃষ্টিভংগী উপলব্ধি কৰাৰ বাবে এক পৃথক মন্ত্ৰালয় সৃষ্টি কৰিছে যাৰ নাম হৈছে মিনিষ্ট্ৰি অৱ কোঅপাৰেশ্যন। এই মন্ত্ৰালয়ে দেশত সমবায় আন্দোলন শক্তিশালী কৰাৰ বাবে এক পৃথক প্ৰশাসনিক আইনী আৰু নীতিগত পৰিকাঠামো প্ৰদান কৰিব। আমাৰ দেশত এক সমবায় আধাৰিত অৰ্থনৈতিক বিকাশ আৰ্হি অতি প্ৰাসংগিক য'ত প্ৰতিজন সদস্যই দায়িত্বৰ ভাৱনাৰে কাম কৰে। এই মন্ত্ৰালয়ে সমবায়সমূহৰ বাবে ব্যৱসায় কৰাৰ সহজতা অৰ্থাৎ ইজ অৱ ডুইং বিজনেছৰ বাবে প্ৰক্ৰিয়াবোৰ সুশৃংখল কৰাৰ বাবে কাম কৰিব আৰু মাল্টি ষ্টেট কোঅপাৰেটিভছ অৰ্থাৎ MSCSৰ বিকাশ সক্ষম কৰিব। এই মন্ত্ৰালয়ৰ বৰ্তমান কেবিনেট মন্ত্ৰী অমিত শ্বাহ আৰু ৰাজ্যিক মন্ত্ৰী হিচাপে আছে BL বৰ্মা। নেক্সট টপিক ব্লেক লিঅ'পাৰ্ড স্পটেড ইন নাভেগাঁও নাগজিৰা টাইগাৰ ৰিজাৰ্ভ। মহাৰাষ্ট্ৰৰ গণ্ডিয়া জিলাৰ নাভেগাঁও নাগজিৰা ব্যাঘ্ৰ সংৰক্ষিত অঞ্চলৰ অৰ্থাৎ NNTRৰ নাভেগন ব্লকত এটা বিৰল মেলানিষ্টিক নাহৰ ফুটুকী বাঘ দেখা গৈছিল যাক জনপ্ৰিয়ভাৱে কৰা নাহৰ ফুটুকী বাঘ বুলি কোৱা হয়। NNTRৰ ক্ষেত্ৰ সঞ্চালক আৰু বন সংৰক্ষক RM ৰামুজামে কয় যে ফেব্ৰুৱাৰীত NNTRৰ বাৰ্ষিক লোকপিয়লৰ কামৰ সময়ত নাহৰ ফুটুকী বাঘটো কেমেৰাৰ ট্ৰেপত ৰেকৰ্ড কৰা হৈছিল। তথ্যবোৰ বিশ্লেষণৰ বাবে ডেৰাডুনৰ ৱাইল্ড লাইফ ইনষ্টিটিউট অৱ ইণ্ডিয়া অৰ্থাৎ WII লৈ প্ৰেৰণ কৰা হৈছিল আৰু
তাতে বিশ্লেষণৰ পিছত এই কথাটো পোহৰলৈ আহিছে যে সঁচাকৈ এই ধৰণৰ বেগ লিঅপাৰ্ডৰ উপস্থিতি সেই ব্যাঘ্ৰ সংৰক্ষিত অঞ্চল নাভিগাঁও নাগজিৰা ব্যাঘ্ৰ সংৰক্ষিত অঞ্চলত আছে। নেক্সট টপিক কাউন্সিল অফ মিনিষ্টাৰ্ছ মন্ত্ৰী পৰিষদ। কেন্দ্ৰীয় মন্ত্ৰী পৰিষদত ব্যাপক সালসলনি কৰা হৈছে আৰু বৰ্তমান 77 জন মন্ত্ৰী আছে আৰু যাৰ প্ৰায় আধা সংখ্যকেই নতুন মন্ত্ৰী। সংবিধানৰ অনুচ্ছেদ 74 মন্ত্ৰী পৰিষদৰ স্থিতি সম্পৰ্কিত আনহাতে অনুচ্ছেদ 75 মন্ত্ৰীসকলৰ নিযুক্তি কাৰ্যকাল দায়িত্ব অৰ্হতা শপত আৰু দৰমহা আৰু ভাট্টাৰ বিষয়ে উল্লেখ থাকে। COM অৰ্থাৎ কাউন্সিল অফ মিনিষ্টাৰ্ছত 3 ধৰণৰ মন্ত্ৰী থাকে, কেবিনেট মন্ত্ৰী, ৰাজ্যিক মন্ত্ৰী আৰু উপমন্ত্ৰী। আৰু এই সকলো মন্ত্ৰীৰ শীৰ্ষত থাকে প্ৰধানমন্ত্ৰী। জিকা ভাইৰাছ ডিজিজ, জিকা ভাইৰাছ ৰোগ, এই বিষয়ে ইতিমধ্যে আমি অন্য এটা ভিডিঅ' যোগে আপোনালোকৰ সৈতে আলোচনা কৰিছিলোঁ। শেহতীয়াকৈ কেৰেলাত প্ৰথমবাৰৰ বাবে জিকা ভাইৰাছ ৰোগ বা JVDৰ খবৰ আহিছে। জিকা ভাইৰাছ হৈছে এক মহবাহিত ফ্লেভি ভাইৰাছ যাক 1947 চনত উগাণ্ডাত বান্দৰৰ ক্ষেত্ৰত প্ৰথম চিনাক্ত কৰা হৈছিল। পিছত 1952 চনত উগাণ্ডা আৰু তাঞ্জেনিয়া গণৰাজ্যত মানুহৰ ক্ষেত্ৰত ইয়াক চিনাক্ত কৰা হৈছিল। ই মুখ্যতঃ সংক্ৰমিত এডিছ মহৰ কামোৰৰ দ্বাৰা মানুহৰ দেহলৈ সংক্ৰমিত হয় এই জিকা ভাইৰাছ। আৰু ভাৰতত প্ৰথমবাৰৰ বাবে 2017 চনত গুজৰাটৰ আহমেদাবাদত এই সংক্ৰমণৰ, জিকা ভাইৰাছ সংক্ৰমণৰ 3টা ঘটনা ধৰা পৰিছিল, যাৰ ভিতৰত এগৰাকী গৰ্ভৱতী মহিলাও আছিল। জইণ্ট কমিউনিকেশ্যন ফৰ ট্ৰাইবেল কমিউনিটিজ অৰ্থাৎ জনজাতীয় সম্প্ৰদায়ৰ বাবে যুটীয়া যোগাযোগ। জনজাতীয় পৰিক্ৰমা মন্ত্ৰালয় অৰ্থাৎ মিনিষ্ট্ৰী অৱ ট্ৰাইবেল এফেয়াৰ্ছ আৰু পৰিৱেশ, বন আৰু জলবায়ু পৰিৱৰ্তন মন্ত্ৰালয় অৰ্থাৎ দ্য মিনিষ্ট্ৰী অৱ এনভাইৰনমেণ্ট, ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জৰ দ্বাৰা এক যৌথ যোগাযোগ স্বাক্ষৰিত হয়। এই যোগাযোগৰ উদ্দেশ্য হৈছে বন সম্পদ পৰিচালনাত জনজাতীয় সম্প্ৰদায়সমূহক অধিক ক্ষমতা প্ৰদান কৰা, যাতে যিহেতু বহু জনজাতীয় লোক বিভিন্ন ধৰণৰ জংগলৰ আশে পাশে থাকে, তেওঁলোকক যাতে অধিক ক্ষমতা প্ৰদান কৰিব পাৰি সেইবাবে এই যোগাযোগ বা এই জইণ্ট কমিউনিকেশ্যনৰ ব্যৱস্থা কৰা হৈছিল। হাই এটিটিউড ইয়াক, উচ্চ উচ্চতাৰ ইয়াক। শেহতীয়াকৈ অৰুণাচল প্ৰদেশৰ পশ্চিম কামেং জিলাৰ দিৰাঙত থকা নেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ অন ইয়াক NRCYA উচ্চ উচ্চতাৰ ইয়াকৰ বীমা কৰাৰ বাবে ৰাষ্ট্ৰীয় বীমা কোম্পানী লিমিটেড অৰ্থাৎ নেশ্যনেল ইঞ্চুৰেঞ্চ কোম্পানী লিমিটেডৰ সৈতে চুক্তিবদ্ধ হৈছে। তেওঁলোকে চুক্তি কৰিছে এই হাই এল্টিটিউড ইয়াকসমূহৰ যাতে বীমা কৰোৱা হয়, ইঞ্চুৰেঞ্চ কৰোৱা হয়। আৰু এই NRCY হৈছে এক গৱেষণা প্ৰতিষ্ঠান যি একমাত্ৰ ভাৰতত ইয়াকৰ গৱেষণা আৰু বিকাশত নিয়োজিত। ইয়াক 1989 চনত ভাৰতীয় কৃষি গৱেষণা পৰিষদ অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল অৱ এগ্ৰিকালচাৰেল ৰিচাৰ্চে প্ৰতিষ্ঠা কৰিছিল। ইণ্ডিয়া বৰ্ণ শ্বেৰিশা বান্দলা টু ফ্লাই ইন টু স্পেচ, ভাৰতত জন্মগ্ৰহণ কৰা শ্বেৰিশা বান্দলাই উৰা মাৰিব মহাকাশলৈ। এয়া হৈছে শ্বেৰিশা বান্দলাৰ ছবি আৰু তেখেত এগৰাকী মহাকাশচাৰী আৰু ভাৰতৰ সৈতে তেখেতৰ সম্পৰ্ক কেনেধৰণৰ আমি জানিম। কল্পনা চাওলাৰ পিছত মহাকাশলৈ উৰা মাৰিবলৈ ওলোৱা দ্বিতীয়গৰাকী ভাৰতীয় বংশোদ্ভূত মহিলা হ'বলৈ সাজু হৈছে আন এগৰাকী ভাৰতীয় বংশোদ্ভূত, শ্বেৰিশা বান্দলা। ভাৰতীয় আমেৰিকান মহাকাশচাৰীজন ৰিচাৰ্ড ব্ৰেনছনৰ ভাৰ্জিন গেলেক্টিক ফ্লাইট VSS ইউনিটত থকা 6জন ক্ৰু সদস্যৰ ভিতৰত এজন, যিটো নিউ মেক্সিকোৰ পৰা অহা 11 জুলাই 2021 তাৰিখে অৰ্থাৎ আজি মহাকাশলৈ উৰা মৰাৰ কথা। শ্বেৰিশা বান্দলাৰ জন্ম অন্ধ্ৰপ্ৰদেশত হৈছিল আৰু তেখেতে ডাঙৰ দীঘল হৈছিল হিউষ্টনত। এই অভিযানৰ বিষয়ে বক্তব্য ৰাখি বান্দলাই কয় যে তেওঁ Unity 22 আশ্চৰ্যজনক দলৰ অংশ হোৱাৰ বাবে আৰু এনে এটা কোম্পানীৰ অংশ হোৱাৰ বাবে অবিশ্বাস্যভাৱে সন্মানিত অনুভৱ কৰিছে আৰু এই কোম্পানীৰ লক্ষ্য হৈছে যাতে সকলোৰে বাবে মহাকাশত স্থান উপলব্ধ কৰাব পাৰে। তেওঁ এই দলটোৰ 4 নম্বৰ মহাকাশচাৰী। এয়া চাওক, এখেত হৈছে শ্বেৰিশা বান্দলা। লাষ্ট টপিক গ্ৰেভেলিয়া বড়ো, আ নিউ আণ্ডাৰগ্ৰাউণ্ড স্পাইডাৰ স্পেচিছ ফাউণ্ড ইন আছাম। গ্ৰেভেলিয়া বড়ো অসমত নতুন ভূগৰ্ভস্থ মকৰা প্ৰজাতিৰ সম্ভেদ। এয়া হৈছে গ্ৰেভেলিয়া বড়ো প্ৰজাতিৰ নতুন মকৰাৰ সম্ভেদ যি পোৱা গৈছে একমাত্ৰ ভাৰতত আৰু ভাৰতৰ অসমত। অসমৰ ক'ত? ভাৰতৰ পশ্চিম অসমৰ চিৰাং সংৰক্ষিত বনাঞ্চলৰ ঝাৰবাৰী ৰেঞ্জত 2টা প্ৰজাতিৰ মকৰা গ্ৰেভেলিয়া বড়ো আৰু ডিক্সিপাছ ক্লেইনি পোৱা গৈছে। ইয়াৰে যিটো গ্ৰেভেলিয়া বড়ো প্ৰজাতিৰ মকৰা এইটো একেবাৰেই নতুনকৈ উদ্ধাৰ হোৱা প্ৰজাতি। দুয়োটা প্ৰজাতিৰ মকৰাই বড়োলেণ্ড টেৰিটৰিয়েল অঞ্চলত অৰ্থাৎ BTR অঞ্চলত একে ঠাই ভাগ বতৰা কৰি আছিল, একেখিনি অঞ্চলতে আছিল। জাপানৰ এৰাকনলজিকেল ছচাইটিৰ দ্বাৰা প্ৰকাশিত এটা এৰাকনলজিকেলত এই মকৰাবোৰৰ বিষয়ে বৰ্ণনা কৰা হৈছে।
बड़ोलैंड विश्वविद्यालय प्राणी विज्ञान विभाग सहकारी अध्यापक दुलुर ब्रह्म और गवेषणा स्कॉलर पेरिस बसुमतारी एक दुगी से अध्ययन लेखक अध्ययन कर उद्धार से एक नतुन प्रजाति मकराजार नाम से ग्रेवलिया बोरो एबार नतुन केन्द्रीय मंत्रीपरिषद चाय लो अपडेटेड और अफिशियल लिस्ट आम भिडिओ डेसक्रिप्शन में मैं पीडिएफ लिंक दीम आपल डाउनलोड कर लो सो श्री नरेन्द्र मोदी तहत प्राइम मिनिस्टर लगते बहुकटा अन्य विभाग सम्भाल और सीकटा से मिनिस्ट्री अफ पर्सनल पब्लिक ग्रीवेन्सेस एंड पेन्शनस डिपार्टमेंट अफ एटमिक एनर्जी डिपार्टमेंट अफ पेज अल इम्पर्टेन्ट पलिसी इश्यूज एंड अल अदार पोर्टफोलिओज नट एलोकेटेड टू एनी मिनिस्टर यार केबिनेट मिनिस्टर सकर तलिका चाय लो श्री राजनाथ सिंह तहत से मिनिस्टर अफ डिफेन्स श्री अमित शाह तहत से मिनिस्टर अफ होम एफेयर्स एंड मिनिस्टर अफ कोऑपरेशन मैं कोऑपरेशन नतुन विभाग विषय इतिम्य अपनालोकक जानालू श्री नितिन जयराम गडकरी तहत से मिनिस्टर अफ रोड ट्रांसपोर्ट एंड हाईवेज तार लगते निर्मला सीतारमन तहत मिनिस्टर अफ फाइनेंस लगते मिनिस्टर अफ कॉर्पोरेट एफेयर्स श्री नरेन्द्र सिंह तोमर तहत से मिनिस्टर अफ एग्रीकल्चर एंड फार्मर वेलफेयर डॉक्टर सुब्रमण्यम जयशंकर मिनिस्टर अफ एक्सटर्नल एफेयर्स श्री अर्जुन मुंडा मिनिस्टर अफ ट्राइबल एफेयर्स श्रीमती स्मृति जुबिन ईरानी मिनिस्टर अफ वुमेन एंड चाइल्ड डेवलपमेंट श्री पीयूष गोयल तहत से मिनिस्टर अफ कमार्स एंड इंडस्ट्री मिनिस्टर अफ कंज्यूमर एफेयर्स फूड एंड पब्लिक डिस्ट्रीब्यूशन एंड मिनिस्टर अफ टेक्सटाइल्स श्री धर्मेन्द्र प्रधान मिनिस्टर अफ एजुकेशन एंड मिनिस्टर अफ स्किल डेवलपमेंट एंड एंटरप्रेन्योरशिप और श्री प्रहलाद जोशी मिनिस्टर अफ पार्लियामेंट्री एफेयर्स मिनिस्टर अफ कोल एंड मिनिस्टर अफ माइन्स केबिनेट मिनिस्टर और आज बार नम्बर नारायण टाटू राणे तहत मिनिस्टर अफ माइक्रो स्मॉल एंड मीडियम एंटरप्राइजेस और 13 नम्बर आज आम प्रातन मुख्यमंत्री महोदय श्री सरबानंद सोनवाल तहत मिनिस्टर अफ पोर्ट्स शिपिंग एंड वाटरवेज मिनिस्टर अफ आयुष श्री मुख्तार अब्बास नकवी तहत मिनिस्टर अफ माइनरिटी एफेयर्स डॉक्टर वीरेंद्र कुमार मिनिस्टर अफ सोशल जस्टिस एंड एम्पावरमेंट श्री गिरिराज सिंह तहत मिनिस्टर अफ रूरल डेवलपमेंट एंड मिनिस्टर अफ पंचायती राज श्री ज्योतिरादित्य एम सिंधिया मिनिस्टर अफ सिविल एविएशन तार लगते आज श्री रामचंद्र प्रसाद सिंह मिनिस्टर अफ स्टील श्री अश्विनी वैष्णव तहत मिनिस्टर अफ रेलवेज मिनिस्टर अफ कम्युनिकेशंस एंड मिनिस्टर अफ इलेक्ट्रॉनिक्स एंड इनफॉर्मेशन टेक्नोलॉजी श्री पशुपति कुमार पारस मिनिस्टर अफ फूड प्रोसेसिंग इंडस्ट्रीज श्री गजेंद्र सिंह शेखावत मिनिस्टर अफ जल शक्ति श्री किरेन रिजिजू मिनिस्टर अफ लॉ एंड जस्टिस श्री राजकुमार सिंह मिनिस्टर अफ पावर एंड मिनिस्टर अफ न्यू एंड रिन्यूएबल एनर्जी श्री हरदीप सिंह पुरी मिनिस्टर अफ पेट्रोलियम एंड नेचुरल गैस एंड मिनिस्टर अफ हाउसिंग एंड अर्बन एफेयर्स श्री मनसुख मंडविया तहत मिनिस्टर अफ हेल्थ एंड फैमिली वेलफेयर एंड मिनिस्टर अफ केमिकल्स एंड फर्टिलाइजार्स श्री भूपेन्द्र यादव मिनिस्टर अफ एनवायरमेंट फॉरेस्ट एंड क्लाइमेट चेंज एंड मिनिस्टर अफ लेबर एंड एम्प्लॉयमेंट श्री महेंद्रनाथ पांडे मिनिस्टर अफ हेवी इंडस्ट्रीज श्री पुरुषोत्तम रूपाला तहत मिनिस्टर अफ फिशरीज एनिमल हजबेंड्री एंड डेयरिंग और श्री जी किशन रेड्डी मिनिस्टर अफ कल्चर मिनिस्टर अफ टूरिज्म एंड मिनिस्टर अफ डेवलपमेंट अफ नर्थ इस्टार्न रिजन श्री अनुराग सिंह ठाकुर मिनिस्टर अफ इनफर्मेशन एंड ब्रडकास्टिंग एंड मिनिस्टर अफ यूथ एफेयर्स एंड स्पोर्ट्स सो एक आमार केबिनेट मिनिस्टर तार लगते स्टेट मिनिस्टर इंडिपेन्डेन्ट चार्ज थकर नामों आपनलोके पीडीएफ फाइल पाई जाबो अफिशियल फाइल है आपनलोके डाउनलोड कर लो अतिक जरूरी सो बंधु बान्धवी आज आज टॉपिक टू वीकली करेंट अफेयर्स फ्रॉम 4 to 10 July 2021 आशा करिछो भिडिओ भल पासी भल पाले लाइक कमेन्ट एंड शेयर कर और जदि इतने चेनेल सब्सक्राइब करना हिट द सब्सक्राइब बटन भिडिओ इन शेष करवाद।